এতিয়া চাহ খালো সন্ধিয়াৰ চাহ খাই পেলাই আহিছো ৰুমলে ৰুমৰ অৱস্থাই নে দেখিছে পিছফালে একদম বিছনাখন খেলি মেলি হৈ আছে এয়া জাপু মোকো মোক ওচৰৰ পৰা নানামাই হ'ল তাইক দেউতাকৰ ওচৰতে অকণমান দি থৈ আহিছোঁ দেউতাকে ভালকৈ উমলাব পৰা নাই তথাপি মাজে মাজে মোবাইলত ভিডিঅ' দুটামান দেখুৱাই পেলাই অকণমান তাইক উমলাই আছে আৰু এয়া আমাৰ মোকো মাইনা দেউতাকে কাম বন কৰিলোঁ কৰি পেলাই অলপ ফ্ৰেছ হ'লোঁ ফ্ৰেছ হৈ এনেই অকণমান বহিছোঁ ফেনৰ তলত গৰমে উঠি গৈছেগৈ আৰু মুকুকো খোৱালোঁ আজি এতিয়া ভাতৰ লগত এওঁ অফিচৰ পৰা আহোঁতে চিকেন আনিলে লোকেল চিকেন গতিকে ভাতৰ লগত আজি এটা বেলেগ ৰেচিপি নামটো গাপত দিয়া চিকেন সেইটো বনাম বুলি ভাবিছোঁ খুব টেষ্টি লাগে খাবলৈ জ্বলা মিঠা টেঙাৰ এটা বেলেগ ফ্লেভাৰ আহে আপোনালোকে দেখাম মই কেনেকৈ বনায় আপোনালোকে ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা হয় খাবলৈ আপোনালোকে নিশ্চয় জনাব আৰু আপোনালোকক আৰু এটা জমনি কথা কওঁ আমাৰ এওঁ একুৰিয়াম খুব ভাল পায় আমি যেতিয়া কোৱাৰ্টাৰত নাছিলোঁ মোকো জন্ম সময়ত ঘৰত আছিলোঁ তেতিয়া একুৰিয়ামটোৰ গতি চাওকচোন কি হ'ল এইটোত মাছবোৰ আছিলে মাছবোৰ মৰি গ'ল খাবলৈ নাপায় আৰু গোটেইটো লেতেৰা হৈ আছে গতিকে চাফা কৰিম আৰু অলপ দিনৰ পিছত এমাহমান যাওঁ গাপত দিয়া চিকেনৰ কাৰণে আমি আধা কেজি লোকেল চিকেন লৈছোঁ লগত আমি দুটা আলু কাটি লৈছোঁ দুটা ডাঙৰ চাইজৰ পিঁয়াজ কুটি লৈছোঁ আৰু মছলাৰ কাৰণে আমি 15-20 ফুটামান নহৰু লৈছোঁ এটুকুৰা আদা লৈছোঁ এচামুচ গোটা জিৰা এচামুচ গোটা ধনিয়া দুটা জলকীয়া লৈছোঁ গৰম মছলাৰ কাৰণে লং আৰু ইলাচি লৈছোঁ আৰু এটা শুকান জলকীয়া লৈছোঁ নিমখ হালধি জোখমতে ল'ব মাংসৰ অনুযায়ী এচামুচ চেনি লৈছোঁ এয়া 50 ml মিঠাতেল লৈছোঁ আৰু এচামুচ ভিনেগাৰ দিব লাগিব এতিয়া আমি মছলাখিনি ভাজি ল'ব নালাগে কেঁচাকৈ মিক্সিত গ্ৰাইণ্ড কৰি ল'ম মছলাখিনি এয়া চাওক পুৰা মিহি হোৱাকৈ পিচি ললোঁ এতিয়া আমি গোটেই বস্তুখিনি একেলগে মেৰিনেট কৰিম প্ৰথমতে মছলাখিনি দিওঁ পিঁয়াজখিনি দিলোঁ আলু দিলোঁ আপোনালোকে আলু নিদিবও পাৰে আমি আলু খাই ভাল পাওঁ আৰু আলু দিলে সানি ভাল লাগে কাৰণে খাই মাংসৰ লগত দিছোঁ এচামুচ চেনি লৈছিলোঁ সেইখিনি দিলোঁ হালধি জোখমতে নিমখ দিব ভিনেগাৰ এচামুচ দিলোঁ এতিয়া 50 ml মিঠাতেল লৈছিলোঁ সেইখিনি ইয়াৰ লগত দিম দি এয়া মাংসখিনি মেৰিনেট কৰা হৈ গ'ল আপোনালোকে এপ্পল চিডাৰ ভিনেগাৰ দিব পাৰে মোৰ তাত নাই কাৰণে মই নৰ্মেল ভিনেগাৰ দিছোঁ এতিয়া মাংসখিনি আমি ফ্ৰিজত আধা ঘণ্টামান ৰাখিব লাগিব আমি মাংসখিনিতে আধা ঘণ্টাই ৰাখিম সময় নাই কাৰণে আপোনালোকৰ হাতত যদি সময় থাকে তেনেহ'লে 2-3 ঘণ্টা ৰাখি দিলে ফ্ৰিজত বহুত ভাল হয় এতিয়া আমি মেৰিনেট কৰা চিকেনখিনি এটা কেৰাহীত ঢালি ললোঁ কেৰাহীটো গেছত পাতি দিলোঁ একদম ল' ফ্লেমত দিছোঁ আপোনালোকে খেয়াল ৰাখিব যাতে গেছটো একদম ল' ফ্লেমতে থাকে আৰু এতিয়া কেৰাহীতে এনেকৈ ৰাখি পেলাই আমি ঢাকনা মাৰি দিম আৰু 15-20 মিনিট সময় এনেকৈ ৰাখিব লাগিব আৰু লৰাব নালাগিব মাংসখিনি মাংসখিনি 15 মিনিট সিজোৱাৰ পিছত এয়া চাওকচোন কি ধুনীয়া পানী এৰিছে মাংসখিনি এতিয়া আমি মাংসখিনি লৰাম গেছটো চিমতেই ৰাখিব আৰু ঢাকনি মাৰিয়েই ৰাখিব মাজে মাজে খালি লৰাই থাকিব কোনো কাৰণতে নালাগে বাৰু চিমত থকাৰ কাৰণে তথাপি এনেকৈ আমি আকৌ সিজাই থাকিম খালি ঢাকনি মাৰি পেলাই মাজে মাজে লৰাই থাকিব লাগিব আৰু ইয়াৰ চাওকচোন মাংসখিনিৰ পৰা কেনেকৈ পানী ওলাইছে আপোনালোকে এটা কথা মনত ৰাখিব যাতে এই ৰেচিপিটোত কোনো কাৰণতে পানী নিদিয়ে কাৰণ মাংসটোৰ পৰা যিটো পানী ওলায় সেই পানীখিনিয়ে একদম ধুনীয়া ফ্লেভাৰ এটা দিয়ে আৰু গ্ৰেভি এয়া চাওক 15 মিনিট সিজোৱাৰ পিছত আমাৰ ইয়াত গাপত দিয়া চিকেন ৰেডি হৈ গ'ল এয়া চাওক তেল বিৰিঙিছে আৰু সুন্দৰ এটা গ্ৰেভি ওলাইছে আৰু ফ্লেভাৰটো মানে গোন্ধটো বহুত ধুনীয়া হৈছে এতিয়া আমি গেছটো অফ কৰি দিব পাৰিম এয়া আমাৰ গাপত দিয়া চিকেনখিনি ৰেডি হৈ গৈছে এয়া
kita khau bikin itu nopo nalu ya chicken itu asli logot ya dinernya komen juga asli ya aru ya salad ekon bunalu ya hari ini aja aru bilahi di bilah bunalu cuma asli khasau tapi blog bunu apa na dunia ini resep mana pun bisa aku ada kampung gue tuh ide halusnya mana aku mau thank you sudah, aku mau kangen ya rati pun ada pasti sih mau yang gad hulu gad hui pelai ya kapur hulu kapur hui milih pelai bahat kita ya boleh dulu aja aja gharle jam mar ghar nohoy gharle jam gitu ke habis itu bahat kita ke boleh dulu roti suiti bukan sih kila dikdar gitu ya mukul asa taiku solpan solpan khoy milih nih boleh lagi bu itu karena bahat kita khaylo metia bukan pelai ada kita apa nol kok bosu dekau yang hidina bayak kok gharle gusle mana mur mana yang banyak aru, zatnya tiaw jolokya puli bisa hasilnya, tiaw bu dunia kitchen gardening kore, tiaw jolokya puli bisa harte itu jolokya gute gosupah kotiya di dila jolokya lagi ya sih, fullu hoise aru jolokya lagi ya sih, man dunia saksun, thupa jolokya itu, khabolok cukup jola hoy, freeing uti no hoy aru, freeing jolokya itu kok, itu jolokya no hoy, thupa jolokya, dekhi bolay khube hundor jolokya zupa. Kali itu ghorle jaute ani sekhini joloke ghor pura ghor lagisile ekhini asar bonam khub jola hoy ami eneke asar bonai pela telot di pela thoi diu tel tu khai bhal lage mar bhator logot aru jolokia tu jola besi moi man jola na khau baru eo khai ya ghorle jabule ulaisu ya muku khaji kase uliaisu ya office pa ahise aitla amar ghor thoi hibo Thank you.